বিজেপিত এতিয়া সাইড লাইনৰ ৰাজনীতি তুংগত নেকি? বিজেপিত এতিয়া দালালত দৌৰাত্ম বৃদ্ধি পাইছে নেকি? চাকৰি নামত এখন বৃহৎ বজাৰ পাতিছে নেকি বিজেপিৰ একাংশ দালালে? ইন্দ্রাণী তহবিলদারের আত্মহত্যা আর এনে বহু প্রাসঙ্গিক প্রশ্ন, বিজেপিত এতিয়া সাইড লাইনের রাজনীতি তুঙ্গত, ন বিজেপি আর পুরনি বিজেপির মাজত সংঘাত এতিয়া তুঙ্গত, এনে এখন ছবিয়েই বারে বারে প্রকাশ পাইছে বিজেপির ভিতরচরাত চলি থাকা অন্তঃকন্দলের পর। নমস্কার প্রিয় দর্শক, মই জয়ন্ত মাধব গোস্বামী আপনাক স্বাগতম জানাইছো। জনাব বিচাৰিছিম সাম্প্রতিক বিজেপির রাজনীতির কিছু শেহতীয়া খবর, আর বিশেষভাবে কিষাণ মৰ্চাৰ সম্পাদিকা ইন্দ্রাণী তহবিলদারের আত্মহত্যার ঘটনায় এতিয়া এই সমূহ প্রশ্ন যথেষ্ট প্রাসঙ্গিক করে তুলিছে। কি কারণত ইন্দ্রাণী তহবিলদারে আত্মহত্যার পথ বাছি লবলগিয়া হল? এয়া চাকরির বজারের কারণে নে তেওঁক সাইড লাইন করার ষড়যন্ত্রর বলি হল ইন্দ্রাণী তহবিলদার? কারণ ইন্দ্রাণী তহবিলদারের আত্মহত্যার পিছতেই চর্চালয় আহিছে যে আগন্তুক চব্বিশের লোকসভা নির্বাচনত গুয়াহাটী সমষ্টির অন্যতম দাবিদার আছিল, প্রার্থিত্বর দাবিদার আছিল ইন্দ্রাণী তহবিলদার। কারণ ইন্দ্রাণী তহবিলদারের শহুরেক এগারী প্রভাবশালী আর এস এস নেতা সকলে সমীহ করে চলে, গতি স্থলত ইন্দ্রাণী তহবিলদারে টিকট পাব পারে নেকি চব্বিশের, তার চর্চা চলি আছিল। গতি এনে এগারী প্রভাবশালী নেত্রীর এই আত্মহত্যায় বহুত দিশ এই মুহূর্তে উন্মোচন করেছে, আর তারে ইন্দ্রাণী তহবিলদারের এই যে বিতর্ক, এই বিতর্কত সাঙুর খাই পড়ছে পূব গুয়াহাটী সমষ্টির বিধায়ক প্রাক্তন মন্ত্রী সিদ্ধার্থ ভট্টাচার্য। আর এইগারী প্রাক্তন মন্ত্রীয়েও শেহতীয়াকৈ মুখ খুলিছে এই বিতর্ক সন্দর্ভত। নিউজ এইটিন অসম নর্থ ইষ্টর সম্মুখত প্রথমবার মুখ খুলিছে ইন্দ্রাণী আত্মহত্যা বিতর্কত। সিদ্ধার্থ ভট্টাচার্যর কেবাটাও কথা প্রকাশ করেছে, কেবাটাও তাৎপর্যপূর্ণ মন্তব্য করেছে যে সিদ্ধার্থ ভট্টাচার্যর মূরর উপর কঠাল ভঙার এয়া ষড়যন্ত্র, সিদ্ধার্থ ভট্টাচার্যক বলির পথা সজোয়ার এটা ষড়যন্ত্র। এনে তাৎপর্য মন্তব্যই এতিয়া বিজেপির ভিতরচরাত খলকনির সৃষ্টি করেছে। ইন্দ্রাণী তহবিলদারের আত্মহত্যায় অস্বস্তি পেলাইছে রাজ্যিক বিজেপিত, যার বাবে রাজ্যিক বিজেপির মুখ্য কার্যালয়ত কেইবাটাও মর্চা, আটটাকৈ মর্চার নেতৃত্বর সুতরাং রাজ্যিক বিজেপির সভাপতি এক বৈঠকতো মিলিত হবলগিয়া পরিস্থিতির সৃষ্টি হয়েছে। আর তার মাজতেই সিদ্ধার্থ ভট্টাচার্যই যিকেইটা মন্তব্য করেছে সেই মন্তব্য আমি আগবঢ়াম। আর তার সিদ্ধার্থ ভট্টাচার্যই রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার হাতত লিখিত অভিযোগও দাখিল করেছে এই বিতর্কর আমি আগবাই লম। কি কলে সিদ্ধার্থ ভট্টাচার্য প্রথম প্রতিক্রিয়া স্বরূপে ইন্দ্রাণী তহবিলদার বিতর্কর প্রথম প্রতিক্রিয়া স্বরূপে নিউজ এইটিনের সম্মুখত কি মন্তব্য করলে সিদ্ধার্থ ভট্টাচার্য? প্রথমে আমি শুনে লো আহক। দুগৰাকী নারী আর এজন পুরুষে তাত একটা ষড়যন্ত্র করে আছে, একটা প্ল্যানিং করে আছে, আর সেই প্ল্যানিং করতে তেখেতকলে এগারী নারীয়ে এজন পুরুষক বুঝাই আছে যে আপনি আমার রাজ্যিক সভাপতি ভবেশ কলিতার উচ্চ গৈ আপনি কথাটো এনেকে কব, আপনি এই কথাটো কব, আপনি এই এনেকুৱা বুলি কব, গোটে এটা প্ল্যানিং করে আছে। আপনাদের অডিও ক্লিপটা আপনাদের নিজেই বজাইছে, আপনাদের শুনেছে যে আমি সিদ্ধার্থ ভট্টাচার্যর মূরত কঠাল ভাঙিব লাগিব। তার মানে যেটো দুর্ভাগ্যজনক ঘটনা এটা ঘটিছে, সেই ঘটনাটোর বাবে সিদ্ধার্থ ভট্টাচার্যক জগরিয়া করে পেলায় আমি তেনেকুৱাকে ঘটনাটোক এটা বেলেগ মূর দিব লাগিব। কোনোবাই এনেকে ষড়যন্ত্র করে পেলায় এজন মানুষের বিপক্ষে, যিজন মানুষের লগত কোনো সম্পর্কই নাই, এনেকুৱা এটা করিব পারে, আর সেইটো করেছে আমার দলত শেহতীয়াকে আহি পাবত গজা দুই এগৰাকী ব্যক্তি। আর এয়া আছিল সিদ্ধার্থ ভট্টাচার্যর প্রতিক্রিয়া। সিদ্ধার্থ ভট্টাচার্যই স্পষ্টকৈ কৈছে যে তেওঁৰ বিৰুদ্ধে এটা গভীর ষড়যন্ত্র চলি আছে। সিদ্ধার্থ ভট্টাচার্যক সাইড লাইন করার ষড়যন্ত্র করা হয়েছে নেকি? কারণ শেহতীয়াকৈ প্রতিটো বিষয়ববর পৰা আঁতৰাই পেলোৱা হৈছে সিদ্ধার্থ ভট্টাচার্যক। রাষ্ট্রীয় কার্যনির্বাহকৰ সদস্য পদৰ পৰা আঁতৰোৱা হৈছে সিদ্ধার্থ ভট্টাচার্যক, নির্বাচন কমিটিৰ পৰা আঁতৰোৱা হৈছে, অনুশাসন কমিটিৰ পৰা আঁতৰোৱা হৈছে। গতিকে আগন্তুক নির্বাচন সমূহত সম্পূর্ণরূপে সিদ্ধার্থ ভট্টাচার্যক আঁতৰোৱাৰ বাবে এয়া পৰিকল্পনা নেকি বা এয়া ষড়যন্ত্র আছিল নেকি?
সিদ্ধাৰ্থ ভট্টাচাৰ্য সাইড লাইনৰ বলি হৈছে নেকি? এই প্ৰশ্ন এই মুহূৰ্তত প্ৰাসংগিক। সমান্তৰালকৈ প্ৰাসংগিক আমি ইতিমধ্যে উল্লেখ কৰিছোঁ 2024ৰ গুৱাহাটী সমষ্টিৰ অন্যতম দাবীদাৰ, প্ৰাৰ্থিত্বৰ দাবীদাৰ ইন্দ্ৰাণী তহবিলদাৰকো এই ষড়যন্ত্ৰৰ পৰাই বা ছাইড লাইন কৰাৰে ষড়যন্ত্ৰৰ বলি হ'ল নেকি ইন্দ্ৰাণী তহবিলদাৰ? এনেধৰণৰ বহু প্ৰসংগ এই মুহূৰ্তত প্ৰাসংগিক হৈছে আৰু তাৰ লগতে ব্যাগুম দুৰ্নীতিৰ কথাও পোহৰলৈ আহিছে। আৰু শেহতীয়াকৈ অনুৰাগ চলিহা অন্যতম অভিযুক্ত, যাৰ সৈতে অন্তৰংগ মুহূৰ্তৰ ছবি ফটো ভাইৰেল হৈছিল ইন্দ্ৰাণী তহবিলদাৰৰ, এইজন অনুৰাগ চলিহা এজন চাকৰিৰ দালাল, এটা বিয়াগম দালাল আছিল, বহুজনৰ পৰা ধন সংগ্ৰহ কৰিছিল চাকৰিৰ নামত। শেহতীয়াকৈ আন এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে অনুৰাগ চলিহাৰ গ্ৰেপ্তাৰৰ পাছতে। তৃষ্ণা শৰ্মা নামৰ বিজেপিৰে আন এগৰাকী নেত্ৰীয়ে অভিযোগ আনিছে যে চাকৰিৰ নামত 40 লাখ টকা সৰকাইছিল অনুৰাগ চলিহাই। এনে এটাৰ পিছত আনটো বিস্ফোৰক তথ্য অভিযোগ সন্মুখলৈ আহিয়ে আছে। এটা বিয়াগম দালাল দীবন ডেকাও এই বিতৰ্কত সাঙুৰ খাইছে। দীবন ডেকাই ভাইৰেল কৰিছিল ফটো, এটা অডিঅ' ভাইৰেল হৈছিল, ফোন টেপিং ভাইৰেল হৈছিল, য'ত স্পষ্টকৈ দীবন ডেকাই উল্লেখ কৰিছিল যে তেওঁৱেই ভাইৰেল কৰিছিল ছবি, তেওঁৱেই প্ৰাক্তন মন্ত্ৰীৰ হাতত এই ছবিখন দিছিল বা ফটোখন দিছিল আৰু তাৰ বাবে ক্ষমাও বিচাৰিছিল ইন্দ্ৰাণী তহবিলদাৰক। লাগিলে ইন্দ্ৰাণী তহবিলদাৰৰ ভৰিত ধৰা কথাও উল্লেখ কৰিছিল সেই ভাইৰেল হোৱা ফোন কলত। আৰু সেইজন দীবন ডেকা, যাৰ কথা নতুনকৈ কোৱাৰ আৰু প্ৰয়োজন নাই, বিজেপিৰে এটা বিয়াগুম দালাল আছিল দীবন ডেকা, কাৰণ এছ আই নিযুক্তি কেলেংকাৰীৰে সমগ্ৰ ৰাজ্য তোলপাৰ লগাইছিল। এছ আই নিযুক্তি কেলেংকাৰী ৰাজ্যৰ নিযুক্তি কেলেংকাৰীৰ অন্যতম এটা বৃহৎ কেলেংকাৰী আছিল আৰু সেই কেলেংকাৰীৰে অন্যতম খলনায়ক আছিল এইজন দীবন ডেকা। জামিনত মুক্তি হৈ পুনৰ সেই একেই দালালীৰ কাৰ্যতে লিপ্ত হৈছিল আৰু সেই দীবন ডেকাই ফটো ভাইৰেল কৰাৰ কথা উল্লেখ কৰিছিল সেই কথোপকথনত, যি কথোপকথনত সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নামো উল্লেখ কৰা হৈছিল। আৰু তাৰ পিছতে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ প্ৰতিক্ৰিয়াত কৈছে যে হয়, দীবন ডেকাই ফোন কৰিছিল গোলাঘাটৰ পৰা, দীবন ডেকাই যোৰহাটৰ পৰা ফোন কৰিছিল, দীবন ডেকাই সুধিছিল এই মহিলাগৰাকী ইন্দ্ৰাণী তহবিলদাৰ হয় নেকি। তেতিয়া সিদ্ধাৰ্থ ভট্টাচাৰ্যই কৈছিল যে হয়, কিন্তু তাৰ পিছত যদি চোৱা হয় যিটো ফোন কল ভাইৰেল হৈছিল তাত দীবন ডেকাই কিন্তু ইন্দ্ৰাণী তহবিলদাৰক ক্ষমা খুজিছিল। ইন্দ্ৰাণী তহবিলদাৰ কিন্তু কোনো অপৰিচিত নাছিল দীবন ডেকাৰ বাবে, কিন্তু দীবন ডেকাই সিদ্ধাৰ্থ ভট্টাচাৰ্যক সুধিছিল যে এইগৰাকীয়ে ইন্দ্ৰাণী তহবিলদাৰ হয় নেকি। ইয়াতো কিছু ৰহস্য ৰৈ যায়। দীবন ডেকাই কৰিছে বুলিতো মই কালিও কৈছোঁ, আজিও কৈ আছোঁ। এতিয়া তেওঁ মোক পঠোৱাৰ লগতে মই এতিয়া গম পাইছোঁ, কিয়নো তেওঁৰ লগৰ কেইজনমান ল'ৰাই মোক কৈছে যে তেওঁ অকল মোকে নহয় আৰু 5-6জন মানুহলৈ পঠিয়াইছিলে দীবন ডেকা। বাকী দুজনক মই চিনি নাপাওঁ। বাকীখিনি যিখিনি আছে, ইভিন এই যিগৰাকী মহিলাই সম্পূৰ্ণ ভুল পথেৰে ইন্দ্ৰাণী তহবিলদাৰক মানে পৰিচালিত কৰিছিল, সেই মহিলাগৰাকীৰ লগতো মোৰ কিন্তু ব্যক্তিগত চা চিনাকি নাই। এইবাৰ আহিছোঁ দালালী আৰু চাকৰি প্ৰসংগলৈ, কাৰণ আমি দেখি আহিছোঁ শেহতীয়াকৈ কেইবাটাও নিযুক্তি পৰীক্ষা অনুষ্ঠিত হ'ল, যি নিযুক্তি প্ৰক্ৰিয়াত হাজাৰ হাজাৰ শিক্ষিত নিবনুৱাক, যুৱক যুৱতীক চাকৰি প্ৰদান কৰা হ'ল। স্বাধীনতা দিৱসৰ ভাষণত মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰিছে যে এই পৰ্যন্ত 86,000 নিবনুৱাক চাকৰি প্ৰদান কৰা হৈছে সম্পূৰ্ণ নিকা আৰু স্বচ্ছ নিযুক্তিৰ মাজেৰে। এটকাও নোলোৱাকৈ, এখন তামোল নোখোৱাকৈ চাকৰি দিয়া হৈছে, এই দাবী কৰি অহা হৈছে। নিযুক্তি পৰীক্ষা অনুষ্ঠিত কেনেদৰে কৰা হৈছিল আমি সেয়াও দেখিছোঁ। ইণ্টাৰনেট কৰ্তন কৰি পানী নসৰকা নিৰাপত্তাৰ মাজেৰে পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল আৰু তাৰ পিছতো দেখিবলৈ পোৱা হৈছিল যে একাংশ দালালে চাকৰিৰ নামত ধন সংগ্ৰহ কৰাৰ অভিযোগ উত্থাপন হৈছিল। এই ক্ষেত্ৰত প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি ভিক্টৰ দাসৰ কথাও। আৰু এইজন ভিক্টৰ দাসে উত্থাপন কৰিছিল যে যদিও স্বচ্ছ আৰু নিকা নিযুক্তি কৰা হৈছে, তাত একাংশ দালালে ধন সংগ্ৰহ কৰি আহিছে একাংশ প্ৰাৰ্থীৰ পৰা। ভিক্টৰ দাসে সেই অভিযোগ উত্থাপন কৰি জেললৈ যাবলগীয়া হৈছে, সেয়া এটা অন্য প্ৰসংগ। গতিকে আজি সেই বিষয়ে আকৌ কিয় প্ৰাসংগিক হৈছে সেয়া আপোনালোকক জনাইছোঁ, কাৰণ যি সময়ত চৰকাৰে স্বচ্ছ আৰু নিকা পদ্ধতিৰে নিযুক্তি দিয়াৰ কথা কৈ আহিছে তেনে সময়তে চাকৰি নামত এইসকল দালালে কাৰ পৰা কিয় ধন সংগ্ৰহ কৰি আছে, কোটি কোটি টকাৰ কিয় সংগ্ৰহ কৰি আছে, ক'ত চাকৰি দি আছে এইসকল দালালে, কাক চাকৰি দি আছে? আৰ এছ এছ নেতাৰ সম্পৰ্কীয় বিজেপিৰ একাংশ নেতা দালালৰ ৰূপত অৱতীৰ্ণ হৈছে, যি স্বচ্ছ আৰু নিকা নিযুক্তিৰ কথা কোৱা হৈছিল সেয়া নাটক আছিল নেকি? মেধাৰ ভিত্তিত যি চাকৰি দিয়াৰ কথা উল্লেখ কৰা হৈছিল সেয়া নাটক আছিল নেকি? সেই প্ৰশ্নসমূহ আজি প্ৰাসংগিক হৈ উঠিছে। আৰু তাৰ লগতে আমি জনাই আহিছোঁ ছাইড লাইনৰ ৰাজনীতি, এনেধৰণৰ ছাইড লাইনৰ ৰাজনীতি এতিয়া আৰম্ভ হৈছে নেকি, কাৰণ পুৰণি বিজেপিক আঁতৰোৱা হৈছে বিভিন্ন বিষয়বাবৰ পৰা, বিভিন্ন পদবীৰ পৰা। সেয়া লাগিলে নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই হওক, সেয়া লাগিলে ৰাজেন গোহাঁই হওক বা ৰমেন ডেকাই হওক, কাৰণ পুৰণি বিজেপিৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া, ক্ষোভ, অসন্তুষ্টি এতিয়াও অব্যাহত আছে। ন বিজেপি আৰু পুৰণি বিজেপিৰ মাজত সংঘাত অব্যাহত আছে, বিভিন্ন বিষয়বাব, বিভিন্ন পদবীৰ পৰা বহু পুৰণি
বিশেষকৈ সৰ্বানন্দ সোণোৱালৰ একাংশ ঘনিষ্ঠকো শেহতীয়াকৈ বিভিন্ন পদবীৰ পৰা আঁতৰোৱা হৈছে। গতিকে এনে বহু প্ৰসংগ এই মুহূৰ্তত আহি পৰিছে ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ লগে লগে। গতিকে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই এই বিতৰ্ক সন্দৰ্ভত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়াও লক্ষণীয় হ'ব। গতিকে অপেক্ষা কৰিব লাগিব বিজেপিৰ ভিতৰচৰাত চলি থকা এই অন্তৰ্কলহ কোন দিশে গতি কৰে। এই অন্তৰ্কলহে আগন্তুক নিৰ্বাচনসমূহক কিবা প্ৰভাৱিত কৰিব নেকি বিজেপিক? বিজেপিৰ মাজত চলা এই দালাল ৰাজ বন্ধ কৰাৰ ক্ষেত্ৰত নেতৃত্বই কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়াও নিশ্চয় লক্ষণীয় হ'ব। আৰু এতিয়া সকলোৱে অপেক্ষা কৰিছে ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ সৈতে সাঙুৰ খোৱা এই বিতৰ্কত সাঙুৰ খোৱা সকলো অভিযুক্ত আৰক্ষীৰ জালত পৰক। এই দালালি কাৰ ছত্ৰছায়াত কাৰ নেতৃত্বত চলি আছে সেই ৰৌ বৰালি সন্মুখলৈ আহক। সেই ৰৌ বৰালিকো অতি শীঘ্ৰেই কৰায়ত্ব কৰা হওক আৰু মুখা খোলা হওক, এই দাবী এতিয়া সৰ্বত্ৰে উত্থাপন হৈছে। আৰু তাৰ লগে লগে চানমাৰি আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াৰ ওপৰতো এতিয়া সকলোখিনি নিৰ্ভৰ কৰিছে, কাৰণ কেইবাটাও অভিযুক্ত এতিয়া পলাতক আছে। দীপন ডেকাৰ পৰা অসীম চক্ৰৱৰ্তীলৈ বহু অভিযুক্ত, চাকৰি নামত ধন সংগ্ৰহ কৰা বহু অভিযুক্তক এতিয়াও গ্ৰেপ্তাৰ কৰিবলৈ বাকী আছে। দৃষ্টি থাকিব ৰাজ্যবাসীৰ এই সমগ্ৰ বিতৰ্কৰ ওপৰত, সমগ্ৰ তদন্ত প্ৰক্ৰিয়াৰ ওপৰত, লগতে ৰাজ্যিক বিজেপিৰ নেতৃত্বৰ ওপৰতো দৃষ্টি থাকিব সকলোৰে।